আজিৰ ভিডিঅ'টোৰ বিষয়ে আপোনালোকে নিশ্চয় গম পাইছে। আজি মই দেখুৱাম মধুৰিআমৰ জেম কেনেকৈ বনায়। তেনেহ'লে আমি দেৰি নকৰোঁ, বলক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আধা কিলো মধুৰিআম লৈছোঁ আৰু এইখিনি মই ধুনীয়াকৈ ধুই লৈছোঁ আৰু এতিয়া এইখিনি মই কাটি ল'ম। মধুৰিআমখিনি মই এনেকুৱাকৈ কাটি লৈছোঁ। এতিয়া মই মধুৰিআমখিনি এটা প্ৰেছাৰ কুকাৰত লৈ লৈছোঁ আৰু ইয়াতে মই 4 কাপ পানী দি দিম। কুকাৰটো বহাই দিছোঁ। এতিয়া আমি 2টা চিটি যাবলৈ দিম। এইখিনি হৈ গৈছে। এতিয়া মধুৰিআমখিনি আমি ধুনীয়াকৈ চেকি ল'ম। এনেকৈ আমি প্ৰেছ কৰি দিম যাতে গোটেই এক্সট্ৰেক্টখিনি ওলাই যায়। আমি আকৌ এবাৰ এইখিনি চেকি ল'ম। এতিয়া আমি গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি এইখিনি বহাই দিম। মই ইয়াত ফুড কালাৰ মিক্স কৰি আছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকৰ যদি এভেইলেবল নাই তেনেহ'লে এইটো নিদিলেও কোনো কথা নাই। মই ইয়াতে 2 কাপ চেনি দিছোঁ। আৰু লগতে 2 চামুচ নেমু দিছোঁ। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি আমি এইটো 20 মিনিটমান মাজে মাজে এনেকৈ লৰাই থাকিম। ধুনীয়াকৈ আমাৰ জেমখিনি গোট খাইছে। ইয়াতকৈ বেছি ঠিক নকৰোঁ, কাৰণ বেছি ঠিক হ'লে আমাৰ জেমখিনি হাৰ্ড হৈ যাব। সেইকাৰণে আমি এনেকৈ এইটো এৰি দিম। মই এতিয়া এইখিনি কণ্টেইনাৰত থৈ পেলাই ঠাণ্ডা হ'বলৈ দিম। এয়া চাওক, আমাৰ জেমখিনি খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকেও ঘৰত নিশ্চয় ট্ৰাই কৰিব। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। আপোনালোকে যদি মোৰ ভিডিঅ'টো সঁচাকৈ ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু এটা কমেণ্টটো দি দিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু চাউণ্ডৰ অকণমান প্ৰব্লেম হৈ আছে, আপোনালোকে বেয়া নাপাব। মানে গৰমৰ দিন, সেইকাৰণে ফেনটো চলাই থৈ দিছোঁ, সেইকাৰণে অকণমান চাউণ্ডৰ প্ৰব্লেম হৈ আছে। আকৌ মই আপোনালোকৰ কাৰণে নতুন ৰেচিপি ভিডিঅ' লৈ আহিম। তেতিয়ালৈকে বাই বাই।